তিনচুকীয়া মহোৎসৱৰ এখনে সৌজন্যত শ্ৰী শ্ৰী গণেশ পূজা আমি 1976 চনৰ পৰা পালন কৰি আহিছোঁ। এই পূজা ভাগি আমি মাজবজাৰ অঞ্চলৰ সকলো ব্যৱসায়ী হিন্দু মুছলিম সকলো একত্ৰিত হৈ এই পূজা ভাগি পালন কৰোঁ। পূজা ভাগিৰ বৈশিষ্ট্য এইটোৱে হ'ল, আৰু এটা কথা হ'ল, এই পূজা ভাগিৰ অচিলাতে আমি বজাৰখন সম্পূৰ্ণৰূপে পৰিষ্কাৰ কৰোঁ, কাৰণ মাজবজাৰৰ এটা পৰিৱেশটো বেয়া বুলি সকলোৱে জানে। যদিও আমি এই গণেশ পূজাৰ সুযোগতে এই বজাৰখন সম্পূৰ্ণৰূপে পৰিষ্কাৰ এক পৰিষ্কাৰ পৰিচ্ছন্নতা এটা দূৰদৰ্শন দাঙি ধৰিবলৈ চেষ্টা কৰি আহিছোঁ। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব, আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ, আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।